নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' বি এছ চি নাৰ্ছিং চি ডাব্লিউ দুহেজাৰ চৌবিছ বৰ্ষৰ যিহেতু কেইটামান কুৱেশ্যন আছিলে বা আপোনালোকে হোৱাটছআপ যোগে ফোন কৰি নতুবা কমেণ্ট ছেকশ্যনত জনাইছিলে যে বি এছ চি নাৰ্ছিঙৰ এক্সামটো হৈ গ'ল তাৰপিছতে এতিয়া ৰিজাল্ট কেতিয়া দিব আৰু কিমান নম্বৰ পালে কোনখন ইনষ্টিটিউটত পাব বা ষাঠি সত্তৰতকৈ কম পাব বুলি ভাবিছে যদি কি কৰিম এতিয়া বা কোনখনত বেছি ভাল হ'ব কোনখন ইনষ্টিটিউটত আপোনালোকে বা কোনখন মেডিকেল কলেজত আপোনালোকে এডমিশ্যনটো পালে ভাল হ'ব সেইও সেয়াও সুধিছে ত' সম্পূৰ্ণকৈ ভিডিঅ'টো চাই ল'ব আপোনালোকৰ ৰিজাল্ট কেতিয়া দিব সকলোবোৰ আমি এই ভিডিঅ'ত আলোচনা কৰিম তো স্কিপ নকৰাকৈ গোটেইখিনি চাবলৈ চেষ্টা কৰিব প্ৰথমতে আপোনালোকে বি এছ চি নাৰ্ছিঙৰ একজামটো ভালে ভালে দিলে আশা কৰিছোঁ পেপাৰ এনালাইচিছ কৰা মতে যিহেতু ইজি আহিছে ত' ৰিজাল্ট কেতিয়া দিব আপোনালোকৰ এতিয়ালৈকে ডেটটো পাব্লিছ কৰা নাই আৰু ৰিজাল্টৰ বাবে আপোনালোকে ৱেইট কৰাতকৈ যদি আপোনালোকে বি ফাৰ্ম ডি ফাৰ্ম লগতে জে এন এন নাৰ্ছিং কৰি এপ্লাই কৰি থৈছে তেন্তে সেই এপ্লাই কৰাত যদি ফ'কাছ কৰে বা একজামটো দিম বুলি যদি ফ'কাছ কৰে তেন্তে কোনোবা নহয় কোনোবা এটাত আপোনালোকে ছিট লাভ কৰিব পাৰিব তো বি এছ চি নাৰ্ছিঙৰ যেতিয়াই আপোনালোকৰ আপডেট আহে বা ৰিজাল্টৰ লিংক এক্টিভেট হয় তেন্তে আমিয়ে প্ৰথম আপোনালোকক চেনেলত আপডেট দিম ত' কাউঞ্চিলিঙৰ আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব সকলোবোৰ আমি নেক্সট ভিডিও লোম তো ওয়েট কর আর চ্যেলেটি যদি এই ধরনের আপডেটখিন পাই থাকি বিচার তেন সাবস্ক্রাইব করলে নাব তো কিমান নম্বৰ পালে কোনখন ইনস্টিটিউটত পাব মই আপনাদের লিস্ট দেখাম কিমানখন আপনাদের মেডিকেল কলেজ এণ্ড হস্পিটেল আছে গোটেইন দেখাব চেষ্টা কৰিম সাইডত আপনার দেখা পাইছে সরকে মই আপনার বিগ স্ক্রিন কৰি দেখাম তো ওয়েট কৰক অলপ দেরি তো কিমান নম্বৰ পালে কোনখন ইনস্টিটিউট পাব তো ইয়াতে আপোনালোকৰ ৰেটিংছ থকা বুলি ক'বলৈ গ'লে আপোনালোকৰ গুৱাহাটী মেডিকেল কলেজ লগতে ডিব্ৰুগড় যোনখন আছে এ এম চি শ্বিলচৰ মেডিকেল কলেজ সেইধৰণে যোৰহাট মেডিকেল কলেজ আপোনালোকে ছিট পোৱাটো যিহেতু নম্বৰৰ ওপৰত ডিপেণ্ড কৰিব তো কিমান নম্বৰ পালে এতিয়া ক'ব নোৱাৰি যিহেতু আপোনালোকৰ কাট অফৰ লিষ্ট মৰা নাই আমি এক্সপেক্টেড কা কাটআৰ লিষ্ট এখন বনাই ইউটিউবত আপোনালোকক দেখুৱাইছিলোঁ বা আমাৰ প'ল'ৰ দ্বাৰা আপোনালোকক দেখুৱাইছিলোঁ যে কিমান নম্বৰ কোনে পাব তো তাৰমতেতো আপোনালোকৰ ছেভেণ্টি ছিক্সটি ফাইভ সেইধৰণে আপোনালোকৰ বহুতকেইটা প'লত আহিছে বহুত আৰু ছিক্সটি চেভেনড্ৰিতকৈ কম পাব বুলি ভাবিছে যদি আপোনালোকে যদি বি ফাৰ্ম আৰু ডি ফাৰ্মৰ এপ্লাই কৰি থৈছিলে তেন্তে আপোনালোক তেইছ জুনৰ যিহেতু এক্সাম হ'ব সেইটোৰ বাবে ভালকৈ পঢ়ক আৰু যদি জি এন এমটো যদি এতিয়ালৈকে কৰা নাই তেন্তে জি এন এমৰো বিছ তাৰিখলৈকে যিহেতু লাষ্ট ডেট আছে বিছ জুনলৈকে তো এতিয়াও সময় আছে আপোনালোকে কৰি ল'ব পাৰে যদি বি এছ চি নাৰ্ছিঙত যদি আপোনালোকৰ ছিক্সটি চেভেনড্ৰিতকৈ কম আছে বুলি ভাবিছে যদি বা মেমৰি যিহেতু আপোনালোকে মেমৰি বেছ কুৱেশ্যন এনচাৰখিনি ডিছকাছ কৰাৰ পৰা আপোনালোকে অনুমান কৰিব পাৰিছে যে কিমান নম্বৰ পাব আৰু কোনখনত বেছি ভাল ভাল বুলি ইয়াতে কোনো কথা নাই আপোনালোকে গোটেইখিনি কলেজ বা হস্পিটেলেই ভাল হয় আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব যদি আপোনালোকৰ ডিষ্টেঞ্চটো ঘৰৰ পৰা ওচৰতে হয় তেন্তে আপোনালোকৰ বেছি ভাল হয় সেয়াই ভাল আৰু তাৰপিছতে আপোনালোকৰ লিষ্টখন এতিয়া চাই ল'ব ত' লিষ্টখনত আপোনালোকৰ মেডিকেল কলেজ আৰু হস্পিটেলৰ লগতে আপোনালোকে তেওঁলোকৰ ৱেবচাইটলৈ গৈ সকলোবোৰ ডিটেইলছ চাব পাৰে ত' ইয়াক ক'ত চাব মই আপোনালোকক দেখুৱাই দিছোঁ ডি এম ই ডট আছাম ডট গভৰ্ণমেণ্ট ডট ইনত আপোনালোকে গৈ চাব পাৰে ইয়াতে আপোনালোকৰ ৱেবচাইটছ অফ মেডিকেল কলেজেছ ত' গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেল গুৱাহাটী ইয়াতে আপোনালোকৰ প্ৰথমখন দিয়া আছে এইখন মেডিকেল কলেজত যদি আপোনালোকে পায় তাতে আপোনালোকৰ ৰেংক ভাল থাকিব লাগিব আৰু আছাম মেডিকেল কলেজত কলেজ এণ্ড হস্পিটেল ডিব্ৰুগড়ত যদি পাব বিচাৰে বা আপোনালোকে ৱেবছাইটলৈ গৈ ডিটেইলছখিনি চাব পাৰে এইটো ৰেংক ভাল লাগিব নেক্সট শ্বিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল শিলচৰৰ তিনি নম্বৰত আছে চাৰি নম্বৰত যোৰহাট মেডিকেল কলেজ এণ্ড হস্পিটেল যোৰহাট পাঁচ নম্বৰত ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ এণ্ড হস্পিতাল বৰপেটাত আছে ছয় নম্বৰ দি আছে তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল তেজপুৰত আছে ডিফু মেডিকেল কলেজ এণ্ড হস্পিটেল ডিফুৰ আছে আঠ নম্বৰ দি আছে লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল নৰ্থ লখিমপুৰত আছে যিহেতু ন নম্বৰত দি আছে ধুবুৰী মেডিকেল কলেজ এণ্ড হস্পিটেল দহ নম্বৰত নলবাৰী কলেজ চৰি নলবাৰী মেডিকেল কলেজ এণ্ড হস্পিটেল নলবাৰী দহ ন এঘাৰ নম্বৰ দি আছে কোকৰাঝাৰ মেডিকেল কলেজ এণ্ড হস্পিটেল কোকৰাঝাৰ বাৰ নম্বৰ দি আছে নগাঁও মেডিকেল কলেজ এণ্ড হস্পিটেল নগাঁও ত' ট'টেল আপোনালোকৰ বাৰখন আছে বাৰখনৰ ভিতৰত আপোনালোকে কোনখনত পায় আপোনালোকৰ মাৰ্কৰ ওপৰত বা মেৰিট লিষ্টত জুই আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব ৰেংকিঙৰ ওপৰত ৰেংকিং আৰু আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম যেতিয়া আপোনালোকৰ মেৰিট লিষ্ট মাৰিব যেতিয়া ৰিজাল্ট দিব তেতিয়া আমি আপোনালোকক সেইখিনি ডিটেইলছ জনাবলৈ চেষ্টা কৰিম তো চ্যানেলটি ফলো করে রাখলে না পারব আর এই ভিডিওটি আপনাদের যেন পাৰে বন্ধুবর্গুলো শেয়ার কৰিব যাতে মেডিকেল কলেজ সমূহ নাম জানে বা কত আপনাদের কত কত আছে সকল ইয়াত ডিটেলস দিয়া আছে যেহেতু গম পায় তো বি ফার্ম আর ডি ফার্ম জিএনএন নার্সিংয় যদি আপনাদের বর্তমান ই বুক লোৱা লওয়া নাই তে আপনাদের ই বুক লৈ লব কন্টেক্ট নাম্বার আপনাদের পাই যাব ডেসক্রিপশন তো ই বুকর কন্টেক্ট হাটসঅ্যাপ করব কেবলমাত্র ফোন করলে যেহেতু অফিচৰ ষ্টাফে উঠাব নোৱাৰিব পাৰে সেই গতিকে মেছেজ কৰি সুধিব যে বি ফাৰ্ম এণ্ড ডি ফাৰ্মৰ যিহেতু আমি কেৱল মাত্ৰ দুটা ছাবজেক্টৰহে ৰিলিজ কৰিব পাৰিছোঁ বি ফাৰ্ম এণ্ড ডি ফাৰ্মৰ একে ইংলিছ আৰু বায়'লজি তাতে আপোনালোকৰ কমন পৰিব যিহেতু আমি এন চি আৰ টি বেছ কুৱেশ্যন এইচ এছ লেভেলৰ কুৱেশ্যন দিছোঁ আৰু জে এন এম নাৰ্ছিঙত আপোনালোকৰ ফুল্লি দুখন কিতাপ আছে ফুল চ'ল্ভ আৰু এনচু আৰ কি উইথ এক্সপ্লেনেশ্যনো আছে আপোনালোকৰ গোটেইখিনি আছামিছ এণ্ড ব'ড লেংগুৱেজত আপোনালোকে পাব ই বুকসমূহ তো সেইকেইখন যদি আপোনালোকে জি এন এম দিম বুলি ভাবিছে তেন্তে কণ্টেক্ট কৰিব পাৰিব ধন্যবাদ